এটা পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া আছোঁ মই গুৱাহাটীত, আৰু গুৱাহাটীত এইকাৰণে আহিছোঁ, এটা জীৱনৰ সৰু সপোন এটা পূৰণ হ'বলৈ গৈছে। মানে মোৰ এখন স্কুটি আছে, কিন্তু স্কুটি থাকিলে জানেনে ল'ৰা মানুহক এখন বাইকৰ প্ৰয়োজন হয়। তো সেইবাবে ডিম্পুদাৰ এইখন স্কুটি লৈ ডিম্পুদা আৰু মই যাম মানে গাড়ী বিচাৰিব। প্ৰায় 80,000 মান টকা মোৰ বাজেট আছে। চাওঁ কি গাড়ী বা পাওঁ, ভাল পাওঁ নে নাপাওঁ। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু কি গাড়ী লওঁ আপোনালোকে গম পাব। তাৰমানে য'ত মানে গাড়ীখন ল'বলৈ আহিছিলোঁ, তাৰ মানে দাদাই মানে তেওঁলোকৰ ঘৰলৈ লৈ আহিলে। তো এয়া হৈছে আব্বাছ দা। হাই আব্বাছ দা, ঘৰলৈ লৈ আহিলে আৰু চিনাকি কৰি দিয়া ফেমিলিটোৰ লগত। হয় আহক। এইজন খুৰা আৰু এইজন দাদা বিপুল দা, মোৰ নিজৰ দাদাৰ দৰে। এজনী মোৰ মা, এজনী মোৰ ছোৱালী, এখেতটো চবেই চিনি পায়, খুব ফেমাছ। আৰু এখেত হ'ল মোৰ ৱাইফ, আৰু এইফালে দাদা এজন আছে, আৰু এইফালে মোৰ ভাইটি, ভাইটি এইফালে পেহী, এইফালে খুৰী, এইফালে মোৰ ভণ্টি পেহী ছোৱালী। আৰু এইটো মোৰ আমাৰ ভাইটিৰ দৰে, ই আমাক বহুত হেল্প কৰে, বৌক এইটোক বহুত হেল্প কৰি দিয়ে কাম চাম সহায় কৰা। তো মানে আমাক মানে অলপ স্পেচিয়েল ট্ৰিটমেণ্ট দিছে মানে অলপমান, চাহ খোৱালে কিবা কিবি কৰালে। যিয়ে নহওক গাড়ীখন দেখাই আছোঁ, অলপ পিছতে কোনখন গাড়ী ল'ম। তো এতিয়া মানে গৈ আছোঁ আব্বাছ দাৰ, আব্বাছ দাৰ ভাইটিৰ লগত, তেওঁলোকৰ ডিলাৰখনলৈকে। তেওঁলোকে মানে তেওঁলোকৰ ডিলাৰলৈকে আমাক গাড়ীত লৈ যায় আছে, এচি গাড়ীত। আৰু আহি পালোঁ দিয়ক ডিলাৰটো। এতিয়া ইয়াতে এটা গাড়ী বিচৰাই মানে এতিয়া কাৰোবাৰ এনেই গেলা গৰম দেখিছি না, ৰ'দ কেনে দিছি, তথাপিতো গাড়ীখনটো বিচাৰিব লাগিব। মানে আপোনালোকক যদিও বিচাৰিব লাগিব বুলি কৈছে, একচুৱেলি আমি একদিন আগতে আহি মানে একদিন নহয় 7 দিনমান আগতে আহি কিনে আমি চইচ কৰি একচুৱেলি গৈছোঁহে, তথাপিতো এতিয়া সেইখন গাড়ী পাওঁ নে নাপাওঁ বা। তো গাড়ী ল'ব মানে একলাই আহানিৰ পৰা টিম লৈ আহিছোঁ। আমাৰ গায়ক আনিছোঁ, ইউটিউবাৰ আনিছোঁ, মডেল আনিছোঁ, মডেল আনিছোঁ আৰু মানে নাৰ্ছো মানে চব আনিছোঁ। নাৰ্ছ হ'বা না ন হ'বা ন আজি অৰেঞ্জ কালাৰ এনে আহিব না, এইখন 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 অৰেঞ্জ। বহুত বাধা দিয়াৰ পিছতো আমি একেলগে যাম, তুমি যাবা ইয়াত। আৰু ফাইনেলি মোৰ গাড়ী যিহেতু পচন্দ হৈ গ'ল, আপোনালোকক ভালকৈ দেখাই দিওঁ গাড়ীখন। আৰু মই পচন্দ কৰা গাড়ীখন হৈছে এইখন NS125। আচলতে মই গাড়ীখন কিয় পচন্দ কৰিলোঁ সেইটো কওঁ। প্ৰথম কথা, এইখন গাড়ী বহুত বেছিয়ে কম চলিছে, আৰু 2 নম্বৰ কথাটো হৈছে এইখনৰ যিটো লুক্স ন, 125cc-ৰ ভিতৰত এই লুক্সত গাড়ী নাহে। কিন্তু পাৰফৰ্মেঞ্চ কিন্তু কিছুমান গাড়ীতকৈ কম, মানে 125 গাড়ীৰ ভিতৰত মানে স্পীড আছে, কিন্তু একচুৱেলি বাজাজৰ গাড়ী বহুত মেইনটেনেঞ্চ কৰিব লাগে। তো মই ৰিকমেণ্ড নকৰোঁ যে আপোনালোকে বাজাজৰ গাড়ী লওক, মই লৈছোঁ কাৰণে। এইটো ডিলাৰ চইচ কৰাৰ মেইন কাৰণ হৈছে, মই যেতিয়া গাড়ী এখন ল'ম বুলি ভাবিছিলোঁ ন, তেতিয়া মানে ইউটিউবত বহুত বেছি চাৰ্চ কৰিছিলোঁ যে গুৱাহাটীৰ কোনখন মানে ডিলাৰ আটাইতকৈ মানে বেষ্ট আৰু কম দামত পায়। তো লাষ্ট মানে বেছিকৈ ভিডিঅ' এইখনৰে ওলায়, আৰু আব্বাছ দা মানে ৰেগুলাৰ আপডেট দি থাকে মানে ইউটিউবত ভিডিঅ' বনাই বনাই। তো মই গম পাই গৈছিলোঁ যে এইখনতে ল'লে ভাল হ'ব। আৰু ডিম্পু দা আৰু মই এদিন আহিলোঁ, আহি কিনে চাই গ'লোঁ যে দাম একদম জেনুইন দি দিলে, মোক অলপমান ডিস্কাউণ্টো দি দিছে। ডিম্পু দাৰ লগত অহাৰ কাৰণে জানেতো আপোনালোকে। আৰু নাম হৈছে য়াহু মটৰ্ছ, আৰু মই দাদাৰ লগত অলপমান কথা পাতিম। চেম জেগাত ন? যিহেতু য়াহু মটৰ্ছৰ পৰা গাড়ী ল'লোঁ, তো য়াহু মটৰ্ছৰ দাদাজনক চিনাকি কৰাৰ কাৰণ বহুত বেছি হেল্প কৰিছে। আব্বাছ দা এলকে হওক, মানে তাতে অলপমান পোহৰৰ কাৰণে বেয়া হৈ যায়। আব্বাছ দা নমস্কাৰ, আব্বাছ দা একবাৰ কৈ দিয়ক গাড়ীৰ বিষয়ে যে কিমান ৰেঞ্জৰ পৰা গাড়ী ষ্টাৰ্ট হয়, হায়েষ্ট কিমানলৈকে আছে? আমাৰ তাততো এনেই 6-7 হাজাৰ টকাটো আমি গাড়ীৰ বিক্ৰী কৰা পাইছে, ভিডিঅ' চিডি কোনোবাই চাই 6-7 হাজাৰৰ পৰা আমাৰ চেল হয়। তো এতিয়া আমাৰ মেক্সিমাম প্ৰাইচটো যেনেকুৱা 2,50,000-2,50,000 বাইক আহে, তো পাব আপোনালোকে, প্ৰাইচটো জেনুইন পাব, টেনশ্যন নল'ব। আৰু আমাৰ তাত এটা মেইন প্লাছ পইণ্ট হৈছে, আমাৰ 700-800 বাইকৰ মাজৰ পৰা আপোনালোকে বিচাৰি ল'ব পাৰিব। আৰু এটা কথা শুনিব বিচাৰিছোঁ, মানে তেতিয়া আপুনি ক'লে যে কিবা ইণ্ডিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ ষ্টক নেকি বৰ্তমান? অলমষ্ট অলমষ্ট। তো সেইটো বস্তু মানে আমাৰ অসমৰ ৰাইজৰ আশীৰ্বাদত চাগে আমি ইণ্ডিয়াৰ ভিতৰতে হায়েষ্ট ষ্টকে যাওঁ, মানে টু হুইলাৰত, ফ'ৰ হুইলাৰ নহয়, ছেকেণ্ড হেণ্ড টু হুইলাৰত চাগে আমি ইণ্ডিয়াৰ ভিতৰতে হায়েষ্ট ষ্টকে। আচ্ছা, আৰু এটা কথা কৈ দিওঁ, মানে ইয়াতে মানে গাড়ী মানে কৰিলে মানে কিবা অফাৰ থাকে নেকি? মানে অফাৰ বৰ্তমান দুৰ্গা পূজা অফাৰ চলি আছে, আমি ফুল টেংক পেট্ৰল ভৰাই দিম আৰু এটা হেলমেট দিম। আচ্ছা আচ্ছা, হেলমেটো পাই যাব আপোনালোকে। তো মই আপোনালোকৰ এড্ৰেছটো ডিছক্ৰিপশ্যনত দি দিম, ফোন নাম্বাৰ দি দিম। আৰু এটা দেখাই পায়ে নাৰেঙ্গী নহয় এইখিনি? না হয়, কাৰ্বন গেট বুলি, কাৰ্বন গেট হয়, লোকেশ্যন পাই যাব, গুগল লোকেশ্যনটো পাই যাব। আৰু ইয়াৰে পৰা গুদাম আছে ন? আছে গুদাম আছে, সেইদিনা গৈছিলোঁ। আৰু মই এটা কৈ দিওঁ, আব্বাছ দাই মানে মোক 15 দিনৰ সময় লৈছিল গাড়ীখন দিয়াৰ কাৰণে, মানে অলপমান মানে মই কিছুমান স্পেচিয়েল ৰিকুৱাৰমেণ্ট দিছিলোঁ যে মোক এইটো কালাৰৰ এইখন গাড়ী ইমান চলাৰ ভিতৰত লাগিব। তো মোক অলপমান হেল্প কৰি দিলে
আৰু হেতু কানে বহুত বেছি ধন্যবাদ আৰু এটো আমাৰ ডিউটি হয় একচুয়ালি হেতু আমি সার্ভ কৰাৰ কাৰণে আমি আছো আপোনালোক সার্ভ কৰিবলে তো এটো আশা কৰো যে আপুনি বাইকখন লৈ সেটিসফাই আৰু হেতু আপুনি মোক জনাব পিছত এসপ্তাহ পিছত ঠিক আছে তাৰ মানে আৰু এটা কথা আব্বাস দাৰ কাৰণে গাড়ী যদি আপোনালোকে নাই আপোনালোকে ইউটিউবত পাই থাকিব তো তেওঁলোকৰ মই মানে এইবিলাকৰ খুব ভিডিও চাইছো তো মই ডিসক্রিপশনত ইউটিউবৰ লিংকটো দি দিম আৰু এয়া আছে লেখা আছে ইয়াহু মটৰ্স মানে বাইকো পাব আৰু এই আগফালে মানে এখন ফ'ৰ হুইলাৰৰ মানে শ্ব'ৰুম এটা আছে চাই ল'ব ছেকেণ্ড হেণ্ড ফ'ৰ হুইলাৰৰ আৰু এইফালে চব চাওক চব এই ৰয়েল এনফিল্ড বুলেট আৰু বন্ধু বান্ধৱীসকল যোৱা কালি বহুত বেছি ৰাতি হৈ গ'ল যেতিয়া আমি গাড়ীখন প্ৰায় লৈ ওলালোঁ তাৰ পৰা আৰু সেইকাৰণে ৰাতি হোৱাৰ কাৰণে আপোনালোকে জানে যে মই ফুল টাইম ব্লগাৰ নহয় বা ফুল টাইম ভিডিঅ' নবনাওঁ তো মাজে মাজে যিহেতু ভিডিঅ' বনাওঁ তো আপোনালোকক কওঁ যে সেই ভিডিঅ'টো মানে ডিম্পুৰাই যোৱা কালি আপলোড কৰিলে তো আপলোড কৰাৰ পিছত কি হৈ গ'ল যে ডিম্পুৰাই ভিডিঅ' দুই এটা কমেণ্ট কৰিছিলে এইটো স্পনচৰ ভিডিঅ' আছিল কিন্তু মই আপোনালোকক কওঁ স্পনচৰ মানে গাড়ীখন নিজেই কিনি আনিছোঁ দিয়ক মানে বহুতে ভাবিছে কেৱল ভিডিঅ'ৰ কাৰণে গাড়ীখন কিনা বুলি মানে দেখাইছে কিন্তু এইখন গাড়ী এইটো মোৰ ঘৰ আৰু মোৰ ঘৰ গমে পায় পাঠশালাত তো এইখন গাড়ী ইয়াতে আছে এতিয়া অকণমান গাড়ীখনৰ ডিটেইলছ দি দিওঁ গাড়ীখনক মই এইকাৰণে মই ৰিকমেণ্ড নকৰোঁ বুলি কৈছোঁ কাৰণ গাড়ীখনত মানে বাজাজৰ গাড়ী অলপ মেইনটেনেঞ্চ কৰিব লগা হয় সেইটো সকলোৱে জানে আৰু যিহেতু গাড়ীখনৰ লুকছ ৱাইজ ইয়াৰ চিচিটো কম চিচি এইকাৰণে কম লৈছোঁ 125 cc এইকাৰণে লৈছোঁ কাৰণ গাড়ীখনে অলপমান মাইলেজ দিব মানে 50ৰ ওপৰত মাইলেজ দিয়ে বুলি শুনিছোঁ বা ইউটিউবত চাইছোঁ আৰু 3 নম্বৰ কথা হৈছে গাড়ীখনৰ মানে মাত্ৰ 3 মাহ নে 4 মাহ হৈছে তো সেইকাৰণে গাড়ীখন লৈছোঁ তাৰ মেইন কাৰণ বেলেগ আৰু একোৱে নাই তো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে আৰু ডিম্পুদাক স্পেচিয়েলি মই ভিডিঅ'টোৰ পৰা আকৌ এবাৰ থেংক ইউ কাৰণ বহুত বেছি হেল্প কৰি দিছে গাড়ীখন লোৱাত আশা কৰোঁ আপোনালোকে মোৰ এই চেনেলটোক মৰম দি যাব ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব ধন্যবাদ জয় অসম।